সিজা পিস বনাবলৈ মই এক কাপ ময়দা লৈছো। ময়দাখিনি মই এটা বাচনত লৈ লৈছো। এতিয়া মই এই ময়দাখিনিৰে এটা ডো বনাম। যেনেকৈ আমি আটা মাৰো, আটা মঠি লওঁ ৰুটি বনাবলৈ, তেনেকৈ ইয়াত এটা এতিয়া মই এইখিনি ডো বনাবলৈ বা পিজা বেছটো বনাবলৈ ময়দা ল'লোঁ এক কাপ, 1 teaspoon বেকিং পাউডাৰ, সামান্য নিমখ লৈছোঁ। এইখিনি প্ৰথমতে ভালকৈ মিক্স কৰি লওঁ। খুব ইজি, ঘৰতে বনাব পাৰি পিজা। আৰু আমি যিবিলাক বেকাৰী বা ৰেষ্টুৰেণ্টত যিবিলাক পিজা খাওঁ সেইবিলাকত ইষ্ট দিয়ে, কিন্তু মই যি ইষ্ট নিদিয়াকৈ বনাই দেখুৱাম আপোনালোকক কেনেকৈ বনাব পাৰি। এইখিনি ভালকৈ মিক্স কৰি ল'লোঁ। এতিয়া ইয়াত মই এইখিনি আধা কাপ মই দৈ লৈছোঁ। দৈখিনি ইয়াত মই মিক্স কৰি লওঁ আৰু এইখিনি ভালকৈ এনেকৈ মিক্স কৰি ইয়াত এতিয়া এইখিনি ভালকৈ মই সানি ল'ম। ইয়াত যদি মোৰ প্ৰয়োজন হয় অকণমান মই ইয়াত পানীও মিক্স কৰিম। মই লাডুখিনি বনাওঁতে বা ময়দা যিটো মই মঠিব লৈছোঁ সেই ময়দাখিনি মই মঠোতে মই অকণমান ইয়াত যদি প্ৰয়োজন হয় মই পানী মিক্স কৰিম। এইখিনি ভালকৈ মই এতিয়া সানি ল'ম। এয়া মই ময়দাখিনি ভালকৈ মঠি লৈছোঁ। মোৰ ডোটো বনাই ল'লোঁ। এতিয়া এইটো মই 10 মিনিটৰ কাৰণে এনেকৈ ঢাকি পিনে থৈ দিম। এতিয়া ইয়াতে মই অকণমান আটা লৈ লওঁ হাতত। আটা অকণমান লৈ অকণমান ভালকৈ সানি লওঁ আৰু এবাৰ। আৰু ইয়াৰে এতিয়া মই এটা বল বনাই ল'ম। কিন্তু বল বনাই এইটো মই এতিয়া বেলি ল'ম ভালকৈ। অকণমান ইয়াত বেলি লওঁ, বেছি পাতলা নকৰিব, আমাক বেছি পাতল নালাগে। পিজা বনাবলৈ মই এই ফ্ৰাই পেনখন প্ৰিহিট কৰি ল'লোঁ। এতিয়া ইয়াত মই তেল দিম। তেল দি জাষ্ট মই এনেকৈ স্প্ৰেড কৰি দিছোঁ তেলখিনি। আৰু এতিয়া মই এখন ঢাকি দিম। ঢাকি পিনে কিছু সময় এইটো মই সিজিবলৈ দিম। মোক এনেকুৱাই এটা গোল্ডেন ব্ৰাউন কালাৰৰ এটা বেছ লাগিছিলে। এতিয়া ইয়াত মই পিজা চচটো আমি ভালকৈ এনেকৈ চাৰিওফালে মিক্স কৰি ল'ম, বাহিৰত এনেকৈ স্প্ৰেড কৰি ল'ম। আপোনালোকে যদি পিজা চচটো যদি বিচাৰে, ৰেচিপিটো যদি কেনেকৈ ঘৰতো বনাব পাৰি পিজা চচ, ছ' মোক কমেণ্টত জনাব পাৰিব। মই আপোনালোকক এটা ভিডিঅ' কৰি তেতিয়া দিব পাৰিম যে পিজা চচটো কেনেকৈ ঘৰতে বনাব পাৰি। লগত এয়া মই পনীৰ লৈছোঁ। পনীৰখিনি মই ইয়াত দি দিওঁ। আপোনালোকে ঘৰত যিবিলাক ভেজিটেবলছ আছে চব ভেজিটেবলছে দিব পাৰিব। পনীৰ, মাছৰুম তেনেকৈ দিব পাৰিব আৰু লগতে বেলেগ বেলেগ যিবিলাক যি এনেকুৱা ধৰণৰ ভেজিটেবলছ খাই ভাল পায় তেনেকুৱা ভেজিটেবলছে দিব পাৰিব। ল'ৰা ছোৱালীয়ে খাই খুব ভাল পাব, কাৰণ ল'ৰা ছোৱালীয়ে এনেও এনেকুৱা বস্তুৰ প্ৰতি খুব এটা ইণ্টাৰেষ্ট থাকে। লগতে মই এয়া মোৰ বিলাহী লৈছোঁ, লগত কেপচিকাম। পিজ্জাটো যিমানেই আমাৰ কালাৰফুল হয় সিমানেই দেখিবলৈও ভাল লাগে আৰু খাবলৈও টেষ্ট হয়। ছ' ইয়াত বেবি কৰ্ণ সেইটোও ইউজ কৰিব পাৰে, সেইটো য়েল্লো এটা কালাৰ, সেইটো এটা কালাৰ থৈ যাব। আৰু লগত মই এতিয়া কেপচিকাম,
জাস্ট অলপ পিঁয়াজ, পিঁয়াজ অলপ দিছোঁ, ব্ল্যাক পেপাৰ পাউডাৰ জাস্ট অকণমান দিছোঁ, আৰু মই চিলি ফ্লেক্স ইউজ কৰা নাই, মই তাৰ ঠাইত ৰেড চিলি পাউডাৰ নি জাষ্ট অকণমান ছটিয়াই দিছোঁ। আপোনালোকে বিচাৰিলে চিলি ফ্লেক্সো ইউজ কৰিব পাৰিব। আৰু এতিয়া মই অকণমান ক'লা নিমখ বা যিটো ব্ল্যাক চল্ট দি দিছোঁ। আৰু এয়া হৈছে চিজ, চিজ মই এনেকৈ টুকুৰাকৈ কাটি লৈছোঁ। আপোনালোকে মজৰেলা চিজো দিব পাৰে, এইখিনিও মই কিছু সময়ৰ কাৰণে ঢাকি দিম যাতে মোৰ চিজখিনি মেল্ট হৈ যায়। এয়া মই পিজ্জা বনোৱা হৈ গ'ল, ইমান সুন্দৰকৈ একেবাৰে যেনেকুৱা হোটেলত যেনেকুৱা পিজ্জা, আমি ৰেষ্টুৰেণ্টত যেনেকুৱা পিজ্জা খাওঁ তেনেকুৱা আমি ঘৰতে বনাব পাৰোঁ। এয়া চাওক কিমান ধুনীয়া হৈছে,